এয়া দেখিলে নেকি মনৰ মৃগ এই মৃগ দেখি মোৰ মৰম লাগিছে মোক ধৰি আনি দিয়ক তুমি বৰ কিয় এই সোৱনৰ মৃগ দেখি বাঞ্ছা কৰিছা ত্ৰিভুৱনতো দেখা নাই প্ৰিয় এনে সোৱনৰ মৃগ হয়তো প্ৰিয় ৰাক্ষসৰ মায়াও হ'ব পাৰে প্ৰভু কিয় মোক প্ৰবঞ্চনা কৰে মই জানো এয়া কেতিয়াও ৰাক্ষসৰ মায়া নহয় এয়া সোৱনৰ মৃগ যাওক যাওক প্ৰভু আনি দিয়ক লক্ষ্মণ দাদা বুঝলো আজিকার মায়ার সোণৰ ভৰিত দেখা নাই শুনা নাই তাহালেও কেতিয়াও সেই বনৰ কিন্তু সচৈকে দেখিছো আজি তথাপি ভম যেন লাগিছে মনত সন্মুখত থিয় হৈ আছা ৰাম সীতাৰ যুগল চৰণ তাৰ সন্মুখত তাৰে মায়াৰ লক্ষ্মণ দাদা সঁচাকৈয়ে মায়া মায়াৰ চক্ৰত ঘূৰে সকলো দশৰিক পাল প্ৰিয়ে তোমাৰ বাক্যে ৰাখি মই বনলৈ যাওঁ লক্ষ্মণ তোমাক যোৱাৰ আগতে এটি কথা কৈ থৈ যাওঁ তুমি যেন জানো কি অকলশৰে অকলে মই নোযোৱা প্ৰিয়ে মই এতিয়া আহিলোঁ লক্ষ্মণ মই এতিয়া আহিলোঁ চিন্তা নকৰিবা পুনৰ ৰাঘৱ আহিব উন্নতি নিৰ্ভয় হোৱা বদেৱী এয়া কেতিয়াও দাদাৰ আত্মনাদ মায়া কৰি ৰাক্ষসে আত্মনাদ কৰিছে স্থিৰ হোৱা বদেৱী আপনার ভক্তি করে রাখি আপনার আজ্ঞা এই যে লঙ্ঘন কৰিবলৈ ওলাইছো এই যে মই প্ৰথমবাৰৰ বাবে ৰাম আজ্ঞা কৰিম
যাওয়া নাই নাই মোর হরির অবয় হইছে ভিক্ষর নয় মই পরিজন তোমাকে করে মই মই লঙ্কেশ্বর আরবি লই যাও মই স্বর্ণপুরে লঙ্কালই আরবি লই যাও মই স্বর্ণপুরে লঙ্কালই আরবি লই যাও মই স্বর্ণপুরে লঙ্কালই কোন নামে রক্ষা করিব মোর হাতার পরা আরবি লই যাও মই স্বর্ণপুরে লঙ্কালই আরবি লই যাও মই স্বর্ণপুরে লঙ্কালই আহারে লই যাও মই তোমাক স্বর্ণময় লঙ্কায় আহারে
গতিপথ খুলি দিয়া নহলে এতিয়া ইয়াত পৰিণাম হ'ব যুদ্ধ